डीएनए रिपोर्ट में यही बताया गया है कि जो मोर्टल रिमेन्स है उसका डीएनए जहीदूर रहमान जो जहांगीर हुसैन का भाई है उनके साथ मैच कर रहा है मुंडोहीन मितोदय सुनील गोगोई न होय जहांगीर डीएनए परीक्षा के फलाफलत जहांगीर खित्तर तथ्य तो इससे ये क्लियर होता है कि जो एक बिना सर का जो डेड बॉडी मिला था জাহীৰ আৰু সুনীলৰ কাণ্ডই সমগ বিয়পি পৰিছে যে এটা দেহ উদ্ধাৰ হৈছিল কিন্তু সুনীল গগৈ পৰিয়ালে সুনীল গগৈ বুলি ভাবি পেলাই হিন্দু ৰীতি নীতি নিয়মৰ অনুসৰি সৎকাৰ কৰি দিলে কিন্তু যেতিয়া ৰিপৰ্টটো আহিলে ৰিপৰ্টটো আহাৰ পিছত গম পালে যে জাহাংগীৰৰ বুলি তাৰ পিছত জাহাংগীৰৰ ঘৰত এটা শোকা কুলৰ পৰিৱেশৰ সৃষ্টি হৈছে চিহ্ন মুণ্ড বিচাৰি পেলাই হাহাকাৰ সুনীল গগৈ ঘৰৰ পিছফালে তিনিটা তিনিটা পুখুৰী সিঁচিলে কিন্তু মাছ পালে বেলেগ একো বস্তু বিচাৰি নেপালে কিন্তু আমাৰ অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই যেতিয়া সুনীল গগৈ মৃতদেহ বুলি সৎকাৰ কৰিলে তাৰ পিছত তেখেতে কলে যে এইটো জাহাংগীৰ হব পাৰে বুলি কিন্তু তেখেতে এই কথাটো কেনেকে গম পাইছিলে যে জাহাংগীৰ সুনীল কাণ্ড হোৱাৰ আগদিনাখন গুচি গৈছিলে আপোনালোকে নিশ্চয় গম পাইছে যে সুনীল গগৰ পত্নীয়েও কৈছে যে দহ হাজাৰ টকা দিছিলে তেতিয়াহলে এই মৃতদেহটো জাহাংগীৰৰ কেনেকে হব পাৰে আপোনালোকে নিশ্চয় গম পাইছে যে আমাৰ এছ আই জোনমণি ৰাভাৰ যেতিয়া কাণ্ড হৈছিলে তেতিয়া কি কৰিছিলে ভুল ৰিপৰ্ট দিয়া হৈছিলে কিন্তু এইটোতো যে এইটো নিশ্চিত নহয় এইটোতো ভুল ৰিপৰ্টো হ'ব পাৰে কাৰণ এইটো জাহাংগীৰতো নহ'বও পাৰে নহয় জানো কাৰণ এনেকুৱা ঘটনা প্ৰায়ে হৈ থকা দেখা পোৱা যায়েই ভুল ৰিপৰ্ট দিয়ে আজিকালি টকা দিলে সকলোবিলাক মেনেজ হৈ যায় হয়নে নহয় কওক সঁচাকৈ দুখদায়ক এটা ঘটনা সংঘটিত হ'ল দুটা পৰিয়ালৰ মাজত হাহাকাৰ সৃষ্টি লাগিছে কিন্তু এতিয়ালৈকে আমাৰ অসম আৰক্ষীয়ে একোৱে উলিয়াব পৰা নাই না সুনীল গগৈ জীৱিত আছেনে না জাহাংগীৰ জীৱিত আছে কিন্তু এই চিহ্ন মুণ্ডত দেহটো কাৰ হয় সেইটো একোৱে গম পোৱা নাই কিন্তু জাহাংগীৰৰ বুলি ভাবিছে কাৰণ ৰিপৰ্টত যিহেতু আহিছে কিন্তু ডি এন আই টেষ্ট ৰিপৰ্ট যাতে ৰাজহুৱা কৰক সেইটোক লৈ পেলাই প্ৰতিবাদৰো সৃষ্টি হৈ আছে গতিকে এইটো এনেকুৱা লাগিছে যে বহুত ডাঙৰ ডাঙৰ মানুহৰ হাত আছে আপোনালোকে নিশ্চয় গম পাইছে এইটো অটনা হোৱাৰ পিছত বহুত বহুত কথাই ওলাই পৰিছে যিহেতু জয়ন্ত গোস্বামী ডাঙৰীয়াৰ এটা টকা বিচৰা ভিডিঅ' ভাইৰেল হৈছিলে তাৰ পিছত কি কৰিলে তেওঁক গ্ৰেপ্তাৰ কৰিলে কিন্তু এৰি দিলে এতিয়া সুনীল গগৈ সংগ ঘৰৰ ওচৰৰ বা গাঁৱৰ ৰাইজেও এইটো বস্তু বিচাৰে যে তেওঁ তদন্তলৈ অহা কথাটো কিন্তু এতিয়া সম্পূৰ্ণৰূপে এই ঘটনাটো উল্টা ফালে ঢাল খাইছে সঁচাকৈ আচলতে জীৱিত আছে কোন না দুয়োজনকে মাৰি পেলালে সঁচাকৈ আমি এটাই জানো সুনীল গগৈ জীৱিত আছেনে আৰু জাহাংগীৰ জীৱিত আছেনে আৰু যিহেতু আপোনালোকে নিশ্চয় গম পাইছে সুনীল গগৈ পত্নীয়ে জাহাংগীৰৰ ভাতটিও জড়িত আছে বুলি কৈছে আৰু জাহাংগীৰ এই কাণ্ডৱ কৰিছে বুলি কৈছে তেওঁলোককোতো আপোনালোকে নিশ্চয় গম পাইছে ফাৰ্ষ্টৰ পৰা জেৰা চলাই আছে নহয় জানো একোৱে ক্লু উলিয়াব পৰা নাই আচলতে ঘটনাটো বহুত বেছি ৰহস্যৰ মাজলৈ সোমাই গৈ আছে কিন্তু জাহাংগীৰৰ ভাতটিয়ে নিজ মুখেৰে কৈছে অসম আৰক্ষীয়ে জীৱনতো উলিয়াব নোৱাৰে আৰু মাতৃটো কানি কানি অৱস্থা গতিকে চি বি আইক তদন্ত দিয়াটো বিচাৰে আমিও বিচাৰো কিন্তু আমাৰ অসমৰ ৰাইজে চি বি আইৰ প্ৰতি বিশ্বাস নোহোৱা হৈ গৈছে কাৰণ জোনমণিত ঘটনাটো কি কৰিলে লাষ্টত দুৰ্ঘটনা বুলি কৈ গুচি গল কাৰণ জোনমণিতো এইটো কোনো কাৰণতে এইটো এক্সিডেণ্ট হবই নোৱাৰে এইটো কমপ্লিট প্ৰি প্লেন কৰি পেলাই মাৰিছে এইটো সকলোৱে জানে কিন্তু সকলোবিলাক মেনেজ হৈ গল কিন্তু সুনীল গগৈ ঘটনাটো এইটো স্পষ্ট হৈ আছে আপোনালোকে ভাবক চিহ্ন মুণ্ড দেহ উদ্ধাৰ হয়নে গতিকে এইটোতো ভূত পেটেও এনেকুৱা কাম কৰিব নোৱাৰে আৰু এক্সিডেণ্টো নহয় এইটো নিশ্চয় মানুহে এইটো কাম কৰিছে গতিকে এইটো কাণ্ডত ধুনীয়াকে উলিয়াব পাৰিব হয়নে নহয় কওক আমি এটাই জানো উচিত তদন্ত লাগে আৰু কালি মামাই কৈছে যে অপৰাধী বহুত চালুক পলাই আছে গতিকে কিছুদিন লাগিব গতিকে উলিয়াওক অতি সোনকালে উলিয়াওক চি বি আইত দিয়ক তদন্ত আমাক এটাই লাগে কাৰণ চাওক আগবঢ়তে এগৰাকী মহিলাই বিধৱাদেশ পিন্ধিবলগীয়া হ'ল ইফালে সুনীল জাহাংগীৰৰ ঘৰত একমাত্ৰ ইনকমৰ পথ আছিলে অকল জাহাংগীৰ কিন্তু এতিয়া জাহাংগীৰ কি হ'ল জাহাংগীৰ মানুহটো মৰিলে নে কিয় নাইকিয়া হৈ গ'ল হয়নে তেওঁলোকৰ ঘৰৰ শোকাকুল অৱস্থাৰ একদম দুখীয়া মানুহ মই আগতো কৈছিলো জাহাংগীৰ বেয়াই আছিলে ভাল আছে সেইবোৰ কথা নহয় কিন্তু দুজনী কণমানি ছোৱালী আছে কিবা অকণমান সহায় কৰক আমি সেইকাৰণে ভিডিঅ'বোৰ বনাই বনাই আগবঢ়াই দি আছো কিন্তু বহুতে বহুত ধৰণেৰে বেয়াকৈ কমেণ্ট কৰি আছে আৰু আপোনালোকে যদি কথা কৈ ভিডিঅ' বনাব নোৱাৰে তেতিয়াহ'লে বেয়াকেও কমেণ্ট নিদিব কাৰণ আমি চৰকাৰলৈ অনুৰোধ কৰি আছো যে নাৰীৰ ক্ষেত্ৰতো মাত মাতি আছিলো নাৰী সুৰক্ষা আইন এখন আনক কাৰণ আপোনালোকে নিশ্চয় গম পাইছে যে এজন অসমৰ যুৱকে কেৰেলাত এনেকুৱা ধৰণৰ নাৰীৰ লগত অপকৰ্ম কৰিছিল তেখেতক ফাঁচি দিব গতিকে আমাৰ অসমৰ আইন ব্যৱস্থাটো অতি বেছি সেৰেঙা কাৰণ বন্দনাৰ কলিতাৰ ক্ষেত্ৰতে আপোনালোকে ভাবক হয়নে নিজৰ শাহু আৰু নিজৰ গিৰিয়েকক মাংস বুলি ফিজত ভৰালে তাৰপিছত কি হ'ল দুদিনতে জামিন পাই গ'ল এই নেকি আমাৰ অসমৰ আইন ব্যৱস্থা গতিকে দোষীয়ে ভাল মতেদি শাস্তি পাব লাগে আৰু ফাঁচীৰ ব্যৱস্থা কৰক আমি এইটোৱে জানো গতিকে আমি শক্তি গ্ৰছ কৰি ইনেই চৈ থকা নাই অসমৰ নাগৰিক হৈ পেলাই অসমৰ পক্ষে মাত মাতিব লাগিব এইখন অসমত এতিয়া অপৰাধীয়ে ভৰি পৰিছে আমাৰ ওলাই যাবলৈও ভয় হৈছে কোন মুহূৰ্তত কি হয় আমি নিজেই নাজানো নাৰীটো সুৰক্ষিত নহয়েই নাৰীটো অলপো সুৰক্ষিত নহয় গতিকে আমি তিনিখন আইন আনিছে বুলি শুনা পাইছোঁ গতিকে এই আইনত যদি যিজন যিজনে মানে জাতিত দোষী দেশদোষী কাণ্ড কৰিব ফাঁচি দিব গতিকে অপৰাধজনিত যি কাম কৰিব তেওঁলোক ফাঁচি দিব ঠিক আছে ফাঁচিয়ে তেওঁলোকে এইখন কাৰ্যকৰী হওক আৰু ফাঁচিৰ ব্যৱস্থা কৰক ঠিক আছে মোৰ ক'বলগীয়াখিনি ইমানেই আপোনালোকৰ যদি কিবা ক'বলগীয়া আছে কমেণ্ট কৰিব আৰু মোৰ চেনেললৈ আহা সকলোকে আৰু মোৰ ভিডিঅ'টো এতিয়ালৈকে চাই থকা সকলোকে মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ আপোনালোকে আপোনালোকৰ মৰম আৰু আশীৰ্বাদৰ কাৰণে মই এটাৰ পিছত এটা ভিডিঅ' দি আছোঁ ঠিক আছে মোৰ ক'বলগীয়া এইখিনি ইমানেই